জঙ্গললে যাব জুবিন গার্গ সংগীত জগতৰ পৰা সন্যাক লব জুবিন গার্গে জঙ্গলৰ পৰা আৰু কোনোদিনেও উভতি নাহে জুবিন বাক্সা জিলাৰ জালাহৰ সংগীতানুষ্ঠানত এই ঘোষণা কৰে জুবিন গার্গে অৱশ্যে 10 বছৰ পাছতহে জঙ্গল যাত্ৰা আৰম্ভ কৰিব জুবিন গার্গে সাংস্কৃতিক জগতৰ হৈ এতিয়া কাম কৰাৰ বয়স বুলিও মন্তব্য কৰে জুবিনে পঢ়া হলে সাংস্কৃতিক জগতৰ হৈ কাম কৰিব নোৱাৰে বুলিও মন্তব্য কৰে জুবিন গার্গে